নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পিয়ৰ নুনি বাই নুনি কেঁচা পাটৰ মেখেলা চাদৰ। চিল্ক মাৰ্কৰ হয়, হেণ্ডলুমৰ হয়, এখন চাদৰখন হয়, চাব পাৰিব। সৰু সৰু বুটা আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এখন চাদৰ আহিব, চাদৰৰ কামটো চাব পাৰিব। গোটেই গাতে সৰু সৰুকৈ বুটা আছে, চাওক। এইখন চাদৰ হয় আৰু এইটো থাকিব চাদৰৰ আচলটো। চাদৰৰ আচলটোত আপোনাৰ গছ বুটাৰে কাম কৰা হৈছে। এইবোৰ আহিব চাদৰৰ চাইড পাৰি, পাৰিবোৰ ৰঙাৰে আছে, চাব পাৰে। ৰঙা সূতাৰে কাম কৰিছে, এখন চাদৰ হয়, চাব পাৰে। পিয়ৰ নুনি বাই নুনি চিল্ক মাৰ্কৰ হয়, এখন চাদৰ হয়, চাদৰখন চাই ল'ব পাৰিব। চাদৰখন পূৰা আহল বহল আছে, এইখন চাদৰ হ'ব আপোনাৰ। আৰু লগতে মই মেখেলাখনো দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন আপোনাৰ মেখেলা হ'ব, মেখেলাৰ কামটো চাব পাৰিব। মেখেলাৰ কামটো আপোনাৰ হেভিকৈ আছে, অলপ ওপৰলৈ কাম কৰা হৈছে। এইখন মেখেলা হ'ব। আৰু লগতে ব্লাউজৰ পিচটো দেখাই দিছোঁ মই, এইটো আহিব ব্লাউজৰ পিচ। ব্লাউজত আপোনাৰ পাৰি এটা থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 3800ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ কিয়, ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ আগলৈ চাই থাকিব পাৰিব, আৰু ইনষ্টাগ্ৰামত হ'লে ফ'ল' কৰিব। আৰু যদি আপোনালোকৰ কাপোৰকেইযোৰ যদি চইচ হৈছে, যদি ল'ব বিচাৰে, পচন্দ হৈছে, তো আমাৰ স্ক্ৰীণত হোৱাটছআপ নম্বৰ দুটা আছে। সেই নম্বৰ দুটাত কণ্টেক্ট কৰি কিনে আপুনি কাপোৰযোৰ বুকিং কৰিব পাৰিব। বুকিং কৰা নম্বৰকেইটা মই কৈ দিছোঁ, 9085077458, আৰু এটা হৈছে 8403969782। এই দুটা নম্বৰত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ বুকিং কৰি কিনে নিজৰ কৰিব পাৰিব। যেনেকুৱা ধৰক COD কেছ অন ডেলিভাৰী, গুৱাহাটীত অকল COD এভেইলেবল আছে। আৰু অসমৰ ভিতৰত হ'লে আপোনাৰ শ্বিপিংটো ফ্ৰী হ'ব, অসমৰ বাহিৰত হ'লে আপোনাৰ শ্বিপিংটো এক্সট্ৰা হ'ব। তো সেনেকুৱা যোগেদিও আপুনি কাপোৰযোৰ বুকিং কৰি নিজৰ কৰিব পাৰিব। এইখন মেখেলা দেখাইছোঁ, মেখেলাখন চাব পাৰিব। আৰু এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজত আপোনাৰ পাৰি এটা থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি মাত্ৰ 3800 টকাত, 3800ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দিছোঁ, পোশাক GNB ৰোড, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মছজিদ কমপ্লেক্স, অপজিট উইণ্ড্ৰোপ হস্পিটেল। তো আমাৰ শ্বপত আহি কেনে আপোনালোকে কালেকশ্যনবোৰ চাব পাৰিব। পূজা স্পেচিয়েল ডিস্কাউণ্ট দিয়া হৈ আছে, তো অতি কম প্ৰাইজতে ল'ব পাৰিব। আৰু গুৱাহাটীতে আমাৰ আৰু এটা জেগাত ব্ৰাঞ্চ আছে, যিটো আছে আপোনাৰ ফেঞ্চি বজাৰ। ফেঞ্চি বজাৰত আপোনাৰ SRCB ৰোড, ফল মাৰ্কেটৰ ওচৰত, নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে। তাতে গৈ কেনে আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব। খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব। কাৰণ কিয়, আমাৰ নিজৰ প্ৰডাকশ্যন আমি নিজেই বনাওঁ, তো সেইবাবে আপোনালোকে অতি কম প্ৰাইজতে ল'ব পাৰিব। আৰু এই জেগাত আছে, য'ত আছে আপোনাৰ যোৰহাটত, কিছুমানে যোৰহাটত থকা, যিসকল যোৰহাটত থাকে, তো তেখেতে মানে যোৰহাটৰ পৰা ল'ব পাৰিব। তাৰে এড্ৰেছটো বাৰু মই জনাই দিছোঁ, তাৰে এড্ৰেছটো হৈছে আপোনাৰ অল বালিবাট, মাৰোৱাৰী পট্টি হয়, আৰু আপোনাৰ অপজিট ৰাধিয়া বাবুগলি। তাতে গৈ কেনেও আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব। এইটো থাকিব ইয়াৰে ব্লাউজৰ পিচটো, আৰু এইখন আহিব আপোনাৰ মেখেলাখন। এই কাপোৰযোৰ ল'ব পাৰিব 3800 টকাত, 3800ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, সূতা ফুলেৰে কাম কৰা হৈছে অকল। আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে, যেনেকুৱা ধৰক চাইড পাৰি হওক, দহি হওক, মেখেলা হওক, তো আমাৰ ইয়াতে গোটেইযোৰ কাপোৰ ৰেডি কৰা হয়, খালি চাৰ্জটো আপোনাৰ এক্সট্ৰা হয়। তো আপোনালোকে বিচাৰিলে আমি কাপোৰযোৰ ৰেডি কৰিও দিওঁ। তো এইখন চাব পাৰে, এইখন চাদৰ হয়, চাওক। গছবুটাত আছে, সূতা ফুলেৰে কাম কৰিছে। এইখন আপোনাৰ চাদৰখন আহিব, এইখন চাদৰ থাকিব। আৰু লগতে মই মেখেলাখনো দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন হ'ব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাই ল'ব পাৰিব। এইখন চাওক, এইখন মেখেলা হয়, মেখেলাবোৰ আহল বহল আছে, পিন্ধিবলৈ সুবিধা হ'ব। পিয়ৰ নুনি হয়, নুনি বাই নুনি কেঁচা পাত। আৰু এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পাৰিটো অলপ ডাঙৰকৈ দিছে, এইটো ব্লাউজৰ পিচ আছে। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি মাত্ৰ 3800 টকাত, 3800ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ গছবুটাত আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ হয়, চাদৰৰ কামটো চাই ল'ব পাৰিব। এইটো চাওক, এইখন চাদৰ হয়, গছবুটাত আছে, গুণা আৰু সূতাৰে কাম কৰিছে। এইখন চাদৰ আহিব, আৰু এইটো চাদৰৰ আচলটো থাকিব। এইবোৰ আহিব চাদৰৰ চাইড পাৰি, এইবোৰ পাৰি থাকিব। এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, এইখন চাদৰ হ'ব। চাদৰবোৰ যথেষ্ট আহল বহল আছে, এইখন চাদৰ হয়। আৰু লগতে মেখেলাখনো মই দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। এইখন মেখেলা হয়, আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব, এইটো ব্লাউজৰ পিচ হয়, ব্লাউজত পাৰি এটা থাকিব।
এই কাপড়জোর লব পারিব আপনি 3800 টাকা 3800 এই কাপড়জোর লব পারিব আর ভিডিওটা চাই কেনেকা পাইছে কমেন্টত জানাব ধন্যবাদ।